নমস্কাৰ, ৰিঞ্জুমণিছ কিচেনলৈ মই পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে আম দি বনোৱা চেৱৈ খীৰ ৰেচিপি এটা লৈ আহিছোঁ। এইদৰে যদি আম দি চেৱৈ খীৰ বনাই খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকে যিসকলে এতিয়ালৈকে এই ধৰণে বনোৱা নাই, এবাৰ বনাই চাব পাৰিব। ৰেচিপিটো শেষৰলৈকে চাই যাব। তেনেহ'লে আহকচোন, বেছি দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। ৰেচিপিটো বনাবৰ কাৰণে মই গেছত পেন এখন বহাই দিছোঁ। এতিয়া মই সৰু চামুচে 3 চামুচ ইয়াতে ঘিউ দি দিছোঁ। গেছৰ ফ্লেমটো মই ল'ত ৰাখিছোঁ। এতিয়া মই ঘিউখিনি অকণমান গৰম হ'বলৈ দিম। এতিয়া মই ইয়াতে কাজৰ কিচমিচ কেইটামান এইদৰে অকণমান ভাজি লৈছোঁ। কিচমিচখিনি এইদৰে অকণমান ফুলি অহালৈকে ভাজি ল'ম। আপোনালোকে ইয়াত যিকোনো ড্ৰাই ফ্ৰুটছ দিব পাৰে। মই ইয়াতে কাজৰ কিচমিচেই দিছোঁ। এয়া চাওক, ভজা মোৰ হৈ গ'ল। এতিয়া মই প্লেট এখনত লাহেকৈ নমাই লৈছোঁ। এইদৰে লাহেকৈ নমাই ল'ব। এতিয়া মই গৰম হৈ থকা ঘিউখিনিতে একাপিতে চেৱৈ দি লৈছোঁ। এতিয়া মই চেৱৈখিনি অকণমান ভাজি ল'ম। গেছৰ ফ্লেমটো মই ল'ত ৰাখিছোঁ। চেৱৈখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এইদৰে ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। এয়া চাওক, চেৱৈখিনি অকণমান ৰঙচুৱা হৈছে। এইদৰে মই ভাজি লৈছোঁ। এয়া চাওক, চেৱৈখিনি ৰঙচুৱা হ'ল। এতিয়া মই ইয়াতে গাখীৰ ঢালি দিম। মেজাৰিং কাপেৰে মই ইয়াতে 1/2 কাপ ইয়াতে গাখীৰ ঢালি দিছোঁ। আপোনালোকে নিজৰ পৰিমাণ অনুযায়ী ইয়াতে গাখীৰ ঢালি দিব। ইয়াতে মই আমূল তাজা গাখীৰটো দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াতে গৰু গাখীৰো দিব পাৰে। এতিয়া মই হেতাখনে লৰাই দিছোঁ আৰু অকণমান উতলিবলৈ দিম। লগতে মই ভাজি ৰখা ইয়াতে কিচমিচ আৰু কাজু বাদামখিনিও ইয়াতে দি দিছোঁ। অলপ ৰাখি থৈছোঁ পিছত সজাবৰ কাৰণে। এতিয়া মই হেতাখনে অকণমান লৰাই দিছোঁ। এইদৰে লৰাই দিব। ইয়াতে মই কেঁচু অকণমান দি দিছোঁ। তেতিয়া গোন্ধটো খুব ধুনীয়া হয়, লগতে কালাৰটোও খুব ধুনীয়া হয়। ইয়াতে মই ইলাচি গুড়ি অকণমান দিছিলোঁ, আপোনালোকক দেখুৱাবলৈ থাকি গ'ল। আপোনালোকে কেঁচুৰটো ইয়াত দিবও পাৰে বা নিদিয়াকৈও বনাব পাৰে, এইটো অপশ্যনেল হয়। এতিয়া মই হেতাখনে লৰাই দিছোঁ। ইলাচি কিন্তু অকণমান দি দিব, তেতিয়া গোন্ধটো খুব ধুনীয়া হয়। এতিয়া মই গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিছোঁ আৰু চেৱৈখিনি মই ভালকৈ উতলিবলৈ দিছোঁ। এইদৰে অকণমান উতলাই ল'ব। এতিয়া মই ইয়াতে মেজাৰিং কাপৰ 1/2 কাপতে চেনি দি দিছোঁ। চেনিটো আপোনালোকে নিজৰ সোৱাদ অনুযায়ী কম বেছি কৰিব পাৰে। এতিয়া মই হেতাখনে লৰাই দিছোঁ। এয়া দেখিছেনে, চেৱৈৰ খীৰখিনি ভালকৈ উতলিছে, লগতে ভালকৈ সিজিছেও আৰু অলপ ডাঠো হৈ আহিছে। এইদৰে মই হেতাখনে লৰাই দিছোঁ। চেৱৈৰ খীৰখিনি মই ইমানকণ হওঁতে নমাই থ'ম, যিহেতু ঠাণ্ডা হোৱাৰ লগে লগে ডাঠ হৈ যাব আৰু সকলোখিনি ভালকৈ সিজিলে। এয়া দেখিছেনে, ইমানকণ ডাঠ হওঁতে মই নমাই থ'ম, ঠাণ্ডা হোৱাৰ লগে লগে যিহেতু ডাঠ হৈ যাব। এতিয়া মই লাহেকৈ গেছটো অফ কৰি দিলোঁ। চেৱৈৰ খীৰখিনি মই গৰম হৈ থাকোঁতে বাউল এটাত নমাই লৈছোঁ। এইদৰে লাহেকৈ নমাই ল'ব। এতিয়া মই চেৱৈৰ খীৰখিনি 10 মিনিটমান সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ ৰাখি থ'ম। এইদৰে অকণমান ঠাণ্ডা কৰি ল'ব। এইদৰে মই হেতাখনে লৰাই দিছোঁ। যেতিয়া চেৱৈৰ খীৰখিনি এইদৰে অকণমান ঠাণ্ডা হ'ব, ইয়াতে মই আমৰ পিউৰিখিনি ইয়াতে দি ল'ম। মই মিক্সাৰ জাৰত দি এটা আম এইদৰে পিউৰি বনাই লৈছিলোঁ, ইয়াতে লাহেকৈ দি ঢালি দিছোঁ। এইদৰে লাহেকৈ ঢালি দিব আৰু সকলোখিনি ভালকৈ মিক্স কৰি দিব, যাতে সকলোখিনি ভালকৈ মিক্স হৈ যায়। এইদৰে ভালকৈ মিক্স কৰি ল'ব। এয়া চাওক, সকলোখিনি ভালকৈ মিক্স হৈ গ'ল। এইদৰে ভালকৈ মিক্স কৰি ল'ব। এতিয়া মই 1/2 আম এইদৰে সৰু সৰুকৈ কাটি লৈছিলোঁ এইদৰে সজাবৰ কাৰণে। এইদৰে সজাই দিছোঁ। এইদৰে সজাই দিব। আগতে যে ৰাখি থৈছিলোঁ কিচমিচ আৰু কাজু বাদামখিনি এইদৰে সজাই দিছোঁ। আপোনালোকে যিসকলে এতিয়ালৈকে আম দি চেৱৈ খীৰ বনোৱা নাই, এবাৰ বনাই চাব, খাই বহুত বেছি ভাল পাব। খাবলৈ বহুতেই বেছি ভাল হয়। আজি মোৰ ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে, প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মই আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব। এতিয়া মই আপোনালোকক অকণমান উলিয়াই দেখাইছোঁ। ইয়াত দেখিছেনে, ঠাণ্ডা হোৱাৰ লগে লগে অলপ বেছি ডাঠ হৈ যাব। মই আপোনালোকক গৰমে গৰমে অকণমান উলিয়াই দেখাইছোঁ। অকণমান ঠাণ্ডা কৰি ল'ব বা গৰমে গৰমেও খাব পাৰে। এয়া দেখিছেনে, খাবলৈ খুবেই বেছি ভাল হয়।
recipe to hekhor lake swar babe bahut bahut dhonnobad tenhole ajilo hisu dhonnobad.